তাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে এতিয়া সুনীল গগৈৰ পত্নী প্ৰয়োজন হ'লে হায়দৰাবাদলৈ পঠিয়াব আৰু য'ত হায়দৰাবাদত গৈ টেষ্ট কৰা হৈছে য'ত এতিয়া লেবৰেটৰীৰ সৈতে চাইণ্টিষ্টৰ সৈতে চাইণ্টিষ্টৰ সৈতে কথা পাতক আৰু নিজৰ আত্মসন্তুষ্টি লাভ কৰক তেনেকুৱা মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু কি কি কৈছে সবিস্তাৰে আপোনালোকক ক'বলৈ চেষ্টা কৰিম এটা ডাঙৰ খবৰ কান্দি কান্দি সাক্ষাৎকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰ খবৰ কান্দি কান্দি মুখ্যমন্ত্ৰীৰ সাক্ষাৎকাৰ সুনীল গগৈৰ পত্নী সুনীল গগৈৰ সন্ধান লাভ কৰিব পৰা নাই আৰক্ষীয়ে সুনীল গগৈৰ পত্নীক উদ্দেশ্যে মুখ্যমন্ত্ৰীৰ বিশেষ মন্তব্য আৰু এখেতক য'ত হায়দৰাবাদৰ য'ত লেবৰেটৰী টেষ্ট কৰা হৈছে এখেতক লৈ যাব লাগে আৰু এখেতত য'ত হায়দৰাবাদৰ পেচ চেণ্টাৰ আছে তেখেতক লৈ যাব লাগে আৰু যাতে তাত গৈ বিজ্ঞানীৰ সকলৰ সৈতে কথা পাতিব পাৰে সুনীল গগৈৰ পত্নীয়ে আৰু তেওঁ কথা পাতি তাত গৈ নিজে কনভিনচ হৈ আহিব পাৰে লাগিলে মই টিকটটো কৰাই দিম মুখ্যমন্ত্ৰীয়ে নিজে উল্লেখ কৰিছে প্ৰয়োজনত মই নিজে টিকট কৰাই দিম উল্লেখ কৰিছে ডৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু কৈছে যে সুনীল গগৈৰ সন্তানৰ খৰচ পাতি আমি কৰাই দিম বুলি উল্লেখ কৰিছে আমি সুনীল গগৈৰ সন্তানৰ যিটো নেকি পঢ়াৰ দায়িত্ব আমি ল'ম আমি খৰচ পাতি এইবোৰ দিম বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী স্মাৰক পত্ৰ প্ৰদান কৰি সুনীল গগৈৰ পত্নীয়ে কৰিছিল এটি বিশেষ অনুৰোধ আৰু তাৰপিছতে স্থানীয় বিধায়ক নৱ কুমাৰ দলি আৰু তাৰ পিছতে স্থানীয় বিধায়ক নৱ কুমাৰ দলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই নিৰ্দেশ প্ৰদান কৰা পৰিলক্ষিত হয় কান্দি কান্দি যিহেতু নেকি হাজিৰ দিনটোত সাক্ষাৎ কৰিলে সুনীল গগৈৰ পত্নী মুখ্যমন্ত্ৰীৰ সৈতে আৰু তাৰপিছতে যি ৰিপৰ্ট আহিছিল হায়দৰাবাদৰ পৰা ডি এন এ টেষ্টৰ আৰু সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰা পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সুনীল গগৈৰ পত্নীক কৈছে যে আপোনাৰ য যদি প্ৰয়োজন হ'লে তেনেহ'লে আপুনি হায়দৰাবাদলৈ যাওক যিটো লেবৰেটৰীত টেষ্ট কৰা হৈছিল আৰু সেই লেবৰেটৰী বিজ্ঞানীৰ সৈতে গৈ কথা পাতক আৰু তাৰপিছত কনভিনচ কৰি গৈ আহক আৰু প্ৰয়োজন হ'লে আমিজন হ'লে টিকেটটো কৰাই দিম বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই তো মোট ভিডিওটি ইমানতে আসে তো আপনাদের মূল ভিডিওটি যদি চাই ভাল পালে প্লিজ আপনাদের লাইক সাবস্ক্রাইব আর কমেন্ট করে জানাও তো ঠিক আছে বাই বাই নতুন আপনাদের পাম